নমস্কার, পুনৰ এটা নতুন ভিডিওলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। অসমীয়া ছবি জগতৰ সুদিন ঘূৰি আহিছে। শ্ৰী ৰঘুপতি, বিদুৰ ভাই, পিকাছৰ জনপ্ৰিয়তাৰ পিছত এইবাৰ আহি আছে অসমীয়া ছবি চিকাৰ, য'ত মুখ্য চৰিত্ৰত অভিনয় কৰিছে অসমীয়াৰ সাৰ্থক জুবিন গাৰ্গে। মিছন চাইনাৰ সফলতাৰ পিছত থমকি ৰোৱা নাই জুবিন গাৰ্গ। বিগ ফিল্মছ মিডিয়া আৰু ডিটেক্টিভ ষ্টুডিঅ' LLP বেনাৰত শ্যাম ভট্টাচাৰ্য আৰু মিত্ৰা ভট্টাচাৰ্যৰ প্ৰযোজনাত নিৰ্মিত ছবিখনৰ কাহিনী আৰু পৰিচালনা কৰিছে বিগত 25 বছৰে অসমীয়া ছবি জগতত সম্পাদক হিচাপে পৰিচিত দেৱাংকৰ বৰগোহাঁই। ছবিখনৰ পোষ্টাৰ মুকলি হোৱাৰ পিছত এই কথা জানিবলৈ দিয়ে যে 2024 চনৰ ছেপ্টেম্বৰ মাহত প্ৰিমিয়াৰ মুকলি কৰিবলৈ সাজু চিকাৰ। ছবি নিৰ্মাতা আৰু পৰিচালকে এখন সুন্দৰ ছবি অসমবাসী ৰাইজক উপহাৰ দিম বুলি প্ৰতিশ্ৰুতি দিয়ে। এই ছবিখনৰ দৃশ্যগ্ৰহণ মৰাণ আৰু খোৱাং চাহ বাগিচা অঞ্চলত প্ৰায় 130 জনীয়া দলে কৰাৰ উপৰিও বিশেষকৈ লণ্ডনতো হৈছে ইয়াৰ শ্বুটিং, য'ত দৰ্শকে বিচাৰি পাব কিছু নতুনত্ব। চিকাৰে চাহ উদ্যোগৰ অন্ধকাৰ দিশটো উন্মোচন কৰিব। চাহৰ জনপ্ৰিয়তা স্বত্তেও উদ্যোগটো কম মজুৰি, মহিলাৰ প্ৰতি অত্যাচাৰ আৰু শ্ৰমিকসকলৰ অসহায়তাক কেন্দ্ৰ কৰি নিৰ্মাণ কৰা হৈছে। চলচ্চিত্ৰখনে এখন চাহ বাগিচাৰ কৰ্মীৰ আকৰ্ষণীয় বৰ্ণনাৰ জৰিয়তে এই বিষয়বোৰ উত্থাপন কৰিব। চিকাৰৰ মুখ্য চৰিত্ৰত চাহ বাগানীয়া যুৱক হিচাপে দেখিবলৈ পোৱা যাব আমাৰ অসমীয়াৰ সাৰ্থক জুবিন গাৰ্গক। ছবিখনত জুবিন গাৰ্গৰ লগতে নায়িকাৰ ৰূপত দেখা যাব উদীয়মান অভিনেত্ৰী তথা মন্ত্ৰী যোগেন মোহনৰ জীয়েৰী ধ্যানী মোহনক। ইয়াৰ উপৰিও ছবিখনত আপোনালোকে দেখিবলৈ পাব বেহাৰবাৰী আউটপোষ্টত কে নামেৰে খ্যাত জনপ্ৰিয় অভিনেতা হিতাৰ্থ শৰ্মাৰ লগতে মোহন খ্যাত দীপজ্যোতি কেওটক। ইয়াৰ উপৰিও বহু ন পুৰণি শিল্পীক আপোনালোকে দেখিবলৈ পাব এই ছবিখনিত। চিকাৰ ছবিখনৰ সংগীত পৰিচালনাও জুবিন গাৰ্গে কৰিছে। চিকাৰৰ চিত্ৰনাট্য সংলাপ বিষ্ণুজ্যোতি সন্দিকৈৰ, দৃশ্যগ্ৰহণকাৰী জন ৰেগেট। ছবিখনক লৈ আশাবাদী চিকাৰ ছবিখনেৰে জড়িত প্ৰতিজন সদস্য। সকলোৰে আশা অসমবাসী ৰাইজে আহিবলগীয়া নতুন ছবি চিকাৰ আদৰি ল'ব। প্ৰিয় দৰ্শক, আপোনালোকে বাৰু চিকাৰ চাম বুলি ভাবিছেনে? আপোনালোকে বাৰু চিকাৰখন চাবলৈ আগ্ৰহীনে? যদি আগ্ৰহী তেতিয়াহ'লে নিশ্চয় কমেণ্ট বক্সত এটা কমেণ্ট কৰি থৈ যাব।